Hi everyone. Ji hokole notun koi gari lom boli bhabi ase ba ji hokole etale gari chalabole hika nai actually telokor enoka eta bhoy monot thake je notun gari khon nom kintu notun gari khon lole jodi tar pra notun koi hiku koba jodi dag lagi jay koba jodi khunda khai jay hetena kara bhoy ra thake hokulure so hetu karone eta bhalo upay hisab loke ekhon priyon car ba second hand gari khon lobo pare khub hostare pa ajikali So, তেনেকৈ এখন গাড়ী ললে কি হয় আপোনালোকে খুব কম খৰচতে গাড়ীখন কিনিব পাৰে লগতে ভালকৈ শিকিব পাৰিব এখন গাড়ীখনৰ পৰা সো ইন ফিউচাৰ যদি আপোনালোকে নতুন গাড়ী লয় তেনেহলে এই নতুন গাড়ীখন আপোনালোকে খুব ভালদৰে চলাব পাৰিব সো একচুৱালি ৰিসেন্টলি মই এখন পুৰণা গাড়ী এখন লৈছিলো অৰ্থাৎ সেকেন্ড হ্যান্ড গাড়ী এখন প্ৰায় 3 মাহমানৰ আগতে লোৱা গাড়ীখন মই এই গাড়ীখন লৈছিলো মাৰুতি সুজুকি ট্রু ভ্যালু নামৰ যিটো ডিলাৰশ্বিপ আছিল হেতৰ পৰা লৈছিলো একচুৱালি তেনেকা ডিলাৰ আৰু বহুতখিনি আছে cars24.com বুলি আছে আৰু cardeco.com বুলি আছে এবিলাক পৰা লব পৰা যায় Actually, কি হয় cardeco.com or proper car 24 পালে আপোনাৰ এটা অসুবিধা হয় কি তেওঁলোকে যদি পুৰণা গাড়ী থাকে হেবলাক নতুন কৰি দিয়ে ধৰি লওক কোবা যদি ডেন্ট থাকে কোবা যদি পেইন্টিং খৰাপ থাকে সো হেবলাক তেওঁলোকে আকৌ পেইন কৰি দিয়ে বা ডেন্টটো ঠিক কৰি দিয়ে তেওঁলোকে কি হয় কাৰৰ যদি ভ্যালুটো বাঢ়ি যায় কিন্তু মাৰুতি সুজুকি যদি ট্রু ভ্যালু হয় আপোনাৰ আগৰ অনাৰটো আপোনাক বা হে মাৰুতি সুজুকি জেনে গাড়ীখন দি দিয়ে তেনেকৈ তেওঁলোকে বিক্ৰী কৰে সো অলপ কম প্ৰাইচত পাই তেওঁলোকৰ বিলাকত So, মই যিখন গাড়ী লৈছিলে এখন আছিল Chevrolet Spark আৰু 2009 মডেলৰ আছিল আৰু প্ৰায় 50000 টকা পাই গৈছিল আৰু সবচেয়ে ভাল কথাটো হৈছে কি আপোনালোকে উইথিন 1 অৰ 2 উইকৰ ভিতৰতে পাই যাব গাড়ীখন যদি কাৰ 24 বা ধৰি লওক মাৰুতি সুজুকি ট্রু ভ্যালু পৰা লয় এক্সপেৰিয়েন্সটো বহুত ভাল আছিল আপোনালোকে প্ৰথমতে যাব লাগে সেই ডিলাৰশ্বিপখন লৈ সো ডিলাৰশ্বিপখন লৈ গলে আপোনালোক যিমানবোৰ গাড়ী থাকে সেইবিলাক গোটেইবিলাক দেখুৱাই দিয়ে তেওঁলোকে আৰু যিটো তেওঁলোকৰ ৱেবছাইট হয় ৱেবছাইটত একচুৱেলি কি হয় তেওঁলোকে অকল মাৰুতি সুজুকিৰ গাড়ীবিলাকেই দেখুৱাই ৰাখে আৰু বাকী ব্ৰেণ্ডৰ ধৰি লওক আপোনাৰ টাটাৰ হওক চেভ্ৰলে হওক সেইবিলাক ব্ৰেণ্ডৰ গাড়ীবিলাক তেওঁলোকে ৱেবছাইট নেদেখায় কিন্তু ৰাখে তেওঁলোকে তেওঁলোকৰ গাড়ীবিলাকক সো যদি আপোনাৰ গাড়ীটো পচন্দ হয় তেনেহ'লে টোকেন এমাউণ্ট এটা দি দিব লাগে উইথিন 1 or 2 উইক তেওঁলোকে গাড়ীটো ডেলিভাৰী কৰি দিয়ে বাকী যিমানবিলাক থাকে ধৰি লওক আপোনাৰ ৰেজিষ্ট্ৰেশ্যনৰ নাম ট্ৰান্সফাৰ কৰা সকলোবোৰ তেওঁলোকে কৰি দিয়ে সো মানে ঘৰৰ নতুন গাড়ী লৈছে আমাৰ ঘৰত আগতে সেই নতুন গাড়ী লওঁতে যিটো অভিজ্ঞতা হোৱা নাছিলে সেই অভিজ্ঞতাটো মোৰ সেই পুৰণা গাড়ীখন লওঁতে হৈছিলে ইমান ভালকৈ ট্ৰিটমেণ্ট দিছিলে এতিয়ালৈকে সকলোবিলাকে ভাল আছিলে মাত্ৰ এটাই দিগদাৰ হৈছে মোৰ কি যিটো ফাষ্টটেগ থাকে ফাষ্টটেগটো পুৰণা অনাৰ নামৰ পৰা মোৰ নামৰ অনাৰলৈকে এতিয়ালৈকে ট্ৰান্সফাৰ হোৱা নাই ডিলাৰশ্বিপৰ লগত কণ্টিনিউছ কণ্টেক্ট ৰাখিছোঁ কিন্তু ষ্টিল কামটো এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই বাকী যি এক্সপিৰিয়েঞ্চ আছিলে সকলোবিলাকে ভাল আছিলে আৰু প্ৰায় গাড়ীখন 72,000 কিলোমিটাৰ চলিছিলে আৰু এতিয়ালৈকে অলমষ্ট মই 2,000 কিলোমিটাৰ চলাই লৈছোঁ উইথিন 3 মান্থছ এতিয়ালৈকে গাড়ীখনে একোৱেই দিগদাৰ হোৱা নাই মোৰ ইঞ্জিনো বঢ়িয়া চলি আছে সকলোবোৰ চলি আছিলে একচুৱেলি মোৰ এটা ভয় আছিলে কি পুৰণা গাড়ী ল'ম ইঞ্জিনো কেনেকৈ হ'ব কি নহ'ব তেনেকুৱা এটা ভয় আছিলে কিন্তু যিটো মাৰুতি সুজুকিৰ ডিলাৰশ্বিপৰ মানুহবিলাকে কৈছিলে যে কি নেক্সট 6 or 7 মান্থছলৈকে আপুনি ইয়াক কোনো ধৰণৰ কাম কৰাব নালাগে ইয়াত ইঞ্জিনৰ যিবিলাক ইঞ্জিন অইল থাকক বাকী যিমানবিলাক অইল বগেৰে চব গোটেইখিনি তেওঁলোকে মানে টপ আপ কৰি দিছিলে সো এনেকুৱা এটা তথাপি এটা ভয় এটা আছিলে মোৰ কেনেকুৱা চলিব কি হ'ব কিন্তু 2000 কিলোমিটাৰ চলোৱাৰ পিছত এতিয়ালৈকে এনেকুৱা এটা একো মানে বিশেষ অসুবিধাৰ সন্মুখীন হোৱা নাই ইয়াৰ এ চি ভাল চলি আছে গোটেই বস্তুবোৰ কিন্তু 2009 এতিয়ালৈকে অলমষ্ট 13 ইয়াৰ্ছ হৈ গৈছে গাড়ীখনৰ ভিতৰৰ যিবিলাকবিলাক ইণ্টেৰিয়াৰ আছে আগৰ যিমানবিলাক অনাৰ আছিলে বহুত ভালকৈ মেইনটেইন কৰি আহিছে গাড়ীখন সো সেইফালৰ পৰা চাবলৈ গ'লে মোৰ যিটো 50,000 আছিলে পূৰা ৱৰ্থ ইট হয় আপোনালোকে যদি 2000 চলাইছে আফটাৰ 13 ইয়াৰ্ছ অফ দেট কাৰ তেনেহ'লে বহুত ভাল কথা হয় মোৰ মতে সো আপোনালোকে যদি গুৱাহাটীত থাকে বা তিনিচুকীয়া ডিব্ৰুগড় মোৰ মতে তাতো থাকিব চাগে কাৰ্ছ 24 নাথাকিব পাৰে কিন্তু মাৰুতি সুজুকি ট্রু ভ্যালুটো থাকিব মোৰ মতে আপোনালোকে গৈ পিনি সুধি চাব পাৰে আৰু ভাল এক্সপিৰিয়েঞ্চ হ'ব একচুৱেলি কি হয় ন তেওঁলোকে যদি আপোনালোকে মাৰুতি সুজুকিৰ পৰা কিনে গাড়ীবোৰ বা ট্রু ভ্যালুৰ পৰা কিনে তেওঁলোকে কি হয় মাৰুতি সুজুকিৰ গাড়ীবিলাকত ৱাৰেণ্টি দিয়ে যদি ছেকেণ্ড হেণ্ডো কিনে নেক্সট 1 ইয়াৰ ৱাৰেণ্টি দিয়ে কিন্তু যিবিলাক আদাৰ ব্ৰেণ্ড থাকে টাটা হওক বা হিউণ্ডাই হওক বা এনেকৈ চেভ্ৰলে হওক চ' সেইবিলাকত আপোনাৰ কি হয় সিহঁতে ৱাৰেণ্টি নিদিয়ে কিন্তু এটা এচুৰেঞ্চ দিয়ে আৰু মানে কথাৰ জৰিয়তে কি নেক্সট 6 or 7 মান্থছ একো নহয় গাড়ীখন আপোনালোকৰ সো 6 or 7 মান্থছ আপোনালোকে একদম নিশ্চিন্ত মনে চলাব পাৰে যদি আপোনালোকে গাড়ী শিকিবলৈ বিচাৰে নতুনকৈ বিনা টেনশ্যনত আপোনালোকে শিকিব পাৰে গাড়ীবোৰ একচুৱেলি গাড়ীখনৰ যিটো পুৰণা অনাৰ আছিলে আগৰ 3জন অনাৰ আছিলে মইতো 4th অনাৰ হয় তেওঁলোকেতো গাড়ীখন বহুত ভালকৈ মেইনটেইন কৰি ৰাখিছিলে আৰু ভিতৰত যিবিলাক ইণ্টেৰিয়াৰ আছে গোটেইবিলাক বহুত ইণ্টেক্ট হৈ আছে বাকী জাষ্ট বাহিৰত এটা মেজৰ ডেণ্ট আছে ৰাইট ছাইডে বাকী গোটেই কালাৰবিলাকো ভালেই হৈ আছে একচুৱেলি গাড়ীখন বহুত ভাল হয় আপোনাৰ যিটো চেভ্ৰলে কোম্পানী আছিলে সেই কোম্পানীটোতো এতিয়াতো ইণ্ডিয়াৰ পৰা গুচি গ'ল বাকী যিবিলাক ছাৰ্ভিচিংখিনি আছে সেইখিনি ইয়াৰ লোকেল মানুহবিলাকে কৰি দিয়ে যিমানবিলাক মেকানিক থাকে বাকী
বাকী মিউজিক সিষ্টেমবিলাকো ভাল হৈ আছে এতিয়া লগতে কি হয় ইঞ্জিনৰ যিটো নইজটো এইটো কেবিনলৈ ইমান নাহে যিমানখিনি অনুভৱ কৰিছোঁ বাকী আৰু ইয়াৰ এচিটো ঠিক হৈ আছে এতিয়াও আৰু 72,000 কিলোমিটাৰ চলাৰ পিছতো গাড়ীখনৰ যিটো কণ্ডিশ্যন বহুত বঢ়িয়া হৈছে অলপ ছাছপেনশ্যনৰ কাম আছে ইয়াতে ছাছপেনশ্যন অলপমান মানে টান হৈ গৈছে ষ্টিফ হৈ গৈছে আগতে এতিয়া আগতে যিমানখিনি নতুন গাড়ীবিলাকত ভাল থাকে বা কোমল থাকে ছাছপেনশ্যনবোৰ ইমান তেনেকুৱা অৱস্থা নাই বাকীখিনি বহুত ভাল হৈ আছে এতিয়া একচুৱেলি যিসকলে নতুন গাড়ী ল'ম বুলি ভাবিছে বা নতুনকৈ গাড়ী শিকিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণেতো মোৰ মতে বা মোৰ অভিজ্ঞতাৰ ফালৰ পৰা চাবলৈ গ'লে বহুত ভাল হয় আপোনালোকে যদি নতুন নিকিনি পিনি ছেকেণ্ড গাড়ী এখন লয় খুব সোনকালে শিকিব পাৰিব আৰু মনত ভয়ো নালাগিব আপোনালোকৰ আৰু প্ৰথমতে একচুৱেলি কি হয় যিবিলাক নতুন গাড়ী শিকিবলৈ বিচাৰে যিসকলে বাইক চলাব জানে তেওঁলোকৰ কাৰণেতো বহুত সুন্দৰ বহুত সোনকালে শিকিব পাৰিব তেওঁলোকে একচুৱেলি কি হয় যিসকলে নতুন গাড়ী শিকে ভয় কৰে কি ছাডেনলি গাড়ীখন হাতৰ পৰা ওলাই গ'লে কি হ'ব তেনেকৈ একচুৱেলি গাড়ীখন ষ্টাৰ্ট কৰাৰ পিছত কেতিয়াও এক্সেলেটৰ পেডেলো কেতিয়াও মানে প্ৰেছ কৰিবই নালাগে আপোনালোকে কিছুমান আগৰ পুৰণা গাড়ীয়ে হওক নতুন গাড়ীয়ে হওক আপোনাৰ কি হয় 500-600 আৰপিএমলৈকে নতুন অট'মেটিক উঠিয়ে যায় চ' আপোনালোকে যদি এক্সেলেটৰ পেডেলটো প্ৰেছো নকৰে তেনেকৈও গাড়ীখন আগবাঢ়ি যায় চ' একবাৰ গাড়ীখন ষ্টেবল হোৱাৰ পিছত লাহে লাহে এক্সেলেটৰ পেডেলটো প্ৰেছ কৰিব লাগে আৰু একচুৱেলি মই তেনেকেই শিকিছিলোঁ উইথিন ওৱান উইকৰ ভিতৰতে মই শিকি গৈছিলোঁ কিন্তু আগতে বাইক চলাব জনাৰ কাৰণে গিয়াৰ ছেফটিবিলাক ইজি আছিলে মোৰ কাৰণে চ' আপোনালোকে যদি নতুন গাড়ী এখন কিনাৰ বদলি ছেকেণ্ড হেণ্ড গাড়ীখন কিনিম বুলি ভাবে তেনেহ'লে সেই ডিলাৰশ্বিপবিলাকলৈ এবাৰ ভিজিট কৰিব পাৰে আপোনালোকে কাৰ্ছ 24 আপোনালোকে দেখিব পাৰে বা চাব পাৰে সেইবিলাকতো কাৰ দেখো .comতো চাব পাৰে এবাৰ কিন্তু মই যিমানখিনি চাইছিলোঁ সেইবিলাকত অলপ প্ৰাইচটো বেছি থাকে 1,00,000 তলত গাড়ীবিলাক পোৱাত বহুত অসুবিধা হয় সেইকাৰণে এবাৰ মাৰুতি চুজুকি ট্ৰু ভেলুত এবাৰ যাব ট্ৰু ভেলুলৈ চ' তাত গৈ পিনে এবাৰ এক্সপিৰিয়েঞ্চ কৰি চাব কেনেকুৱা হয় যদি ভাল লাগে অৱশ্যে তাৰ পৰা পাৰ্চেছ কৰিব পাৰে ভিডিঅ'টোত ইমানেই আছিলে আৰু মোৰ যিখিনি অভিজ্ঞতা আছিলে এখন ছেকেণ্ড হেণ্ড গাড়ী ক্ৰয় কৰাত সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ চ' ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ছ' মাছ